Hello everyone, good morning. Nimi vlogs are nite video le apnara sokoluke ponorba janalo swagatam. Aru matu dekhi gom paise gatu ekdom beya. Bihur onnobokhonor niyom korilu rumote video bilak dim baru. Etu video pasale mo video bilak logai dim. Kintu aji onnobokhon hoi jua du din hoi gol. Kintu mo video start koribo para nai karon gatu bohut beshi beya hoi gol. Zor pani loga pari gori hokolu kini hetu karone video tu kora nasilu aji video tu start kori disu video tu sabo aru ekot janabole ne paribo apnalokor video tu sai kene lagil aru eya onnobokhonor agdina khani hoy 26 tarikh 26 september eya bazar khomar kori hoisage aru bhaiti e anbele bihu koi ase eya manujane bazar khomar blak saise aru ki aise ki nai aru anbele room blak এখন খালি কৰি দিছো যেহেতু এখিনিতে বিহু কাৰণে ৰেডি কৰিব লাগিব বুলি ভাবিছো আৰু এয়া তাত থকা বস্তু বিলাক এটো ৰুমলে লৈ আহিলো এনেদৰে যেহেতু ৰুমতে মিলাব লাগিব যেহেতু ভাড়া ঘৰ থাকো হেতু কাৰণে জাগাও বহুত কম ইয়ামাজতে মিলাই মেলি কাম বিলাক কৰিব লাগিব আৰু এয়া মই গুটে ঘামি জামি একদম কাম কৰাত ব্যস্ত হৈ আছো আনফালে হোৱা ভাইটি বিহু লৈ আছে আৰু এয়া ৰাতিলে ভিডিঅ' আকৌ ষ্টাৰ্ট কৰিছো এয়া অকণমান ডেকৰেশ্যন কৰিছো তাইৰ অন্নপ্ৰাশনৰ কাৰণে মানে এইখিনিতে তাইক আৰু ভাত দিয়া হ'ব মুখত আৰু এয়া ফাইনেলি বেলুন ফুলাওঁতে ফুলাওঁতে অৱস্থা বেয়া চবৰে এয়া ভাইটিয়ে বেলুন ফুলাই আছে অলপ মই ফুলালোঁ এইফালে এটা হাজবেণ্ডে অলপ ফুলালে আৰু এইখিনিতে তলতে খোৱাৰ ব্যৱস্থা কৰিব লাগিব যিহেতু আজি হাবুমাও আছে মোৰ নিজৰ বাও আছে হোৱা মা অকণমানকৈ ওলাইছে ভিডিঅ'ত আৰু আনফালে এয়া ৰাতিপুৱা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এয়া মোৰ বা আৰু আমাৰ ৰুমৰ কাষৰে এগৰাকীয়ে আহি পাচলি কটাত ব্যস্ত হৈ আছে আনফালে এয়া খানা বনোৱা দাদাজন আহি পালেহি আমি এইখিনি ৰুমৰ আগফালেকে ইয়াতে বনোৱাৰ ব্যৱস্থা কৰি দিছোঁ যিহেতু জাগাও কম আনফালে এয়া মা বিহুৰ লগত লাগি আছে আৰু মাক দিছোঁ পায়সৰ দায়িত্বটো মায়ে বৰ ধুনীয়া পায়স বনায় এয়া মোৰ শাহুমা মানে বহুত ধুনীয়াকৈ পায়স বনায় আৰু এয়া অকণমান ডেকৰেশ্যন আজিও দেখুৱাই দিছোঁ কেনেকুৱা লাগিছে জনাবচোন কমেণ্টত এয়া মমায়েকে কৰিছে এয়া বিহুৰ জন্মৰ পৰা আদি কৰি ছমাহলৈকে যিমানখিনি ফটো তোলা হৈছিলে তাৰে দুখনমান ইয়াতে লগাই এখন বেনাৰ বনাই দিয়া হৈছে এনেদৰে যিহেতু অকণমান ভাল লাগিব লগাকৈ কৰি দিয়া হৈছে আৰু ৰুমতে আৰু এয়া বেলুন অকণমান অকণমান সৌ যদি মই গ্লাছত ওলাই গৈছোঁ বিহুক লৈ আছোঁ লগতে আপোনালোকৰ বাবে অকণমান অকণমান ভিডিঅ'ও মই কৰি ৰাখিছোঁ বৰ বিশেষ ভিডিঅ' কৰি থাকিব পৰা নাই যিহেতু ময়ে যদি ভিডিঅ' কৰি থাকোঁ তেনেতো নহ'ব ন আৰু এয়া কোনো নহয় আগতেই মই ভিডিঅ'বিলাক অকণমান অকণমান কৰি ৰাখিছোঁ এয়া আনফালে মাছ দাইল এয়া চব্জি বনাই হৈ গৈছে মাছটো বনাবলৈ আছে মাংস আনফালে ফ্ৰাই কৰি আছে এনেদৰেই আৰু আৰু এয়া ইহঁতি আহিছে আৰু দুই এটাকৈ মানুহ ওচৰৰে হয় আৰু মই এয়া গা পা ধুই আজৰি হৈছোঁ এতিয়ালৈকে মই ওলোৱা নাই ওলাম আৰু আৰু আনফালে এয়া পিহু কেক খুৰীয়েকে দিছে পিহু হ'বলগীয়া খুৰীয়েকে এয়া তাইৰ বাবে বৰ ধুনীয়াকৈ কেকটো বনাই নিছে অন্নপ্ৰাশনৰ চাওকচোন কেনেকুৱা লাগিছে আৰু যদি কেক অৰ্ডাৰ কৰিব বিচাৰে তেতিয়াহ'লে অৰ্ডাৰ কৰিব পাৰে তাই বৰ ধুনীয়া কেক বনায় আনফালে এয়া বিহুৰ হ'বলগীয়া খুৰীয়েক হয় মোৰ ভণ্টি তাই মোৰ মেকআপ ষ্টাৰ্ট কৰি দিছে মেকআপ মানে কেৱল চিম্পুলকৈ অকণমান আৰু সাজি কাচি লৈছোঁ সদায় যিহেতু সজা কচা নহয় আৰু আনফালে তাই ধুনীয়াকৈ খোপাটোও মোক বান্ধি দিছে আৰু আনফালে ঘৰৰ পৰিয়াল আহি পালেহি এইবিলাক বিহুৰ কাৰণে সজাইছে আৰু আমাৰ নিয়মমতে আপোনালোকৰ ফালে কেনেকুৱা নিয়ম হয় জনাবচোন আমাৰ কিন্তু এনেদৰেই সজাই মেলি ধুনীয়াকৈ ধূপ চাকি জ্বলাই লোৱা হয় লগতে শৰাই এখনত কিতাপ ধান এনেকৈ কিবাকিবি কলম মানে তাইক হাতে চুবলৈ দিয়া হয় এইবিলাকেই নিয়ম আৰু মমায়েকে প্ৰথম মুখত ভাত দিব লাগে আৰু এয়া মমায়েকে বিহুক মুখত ভাত দিব আৰু আজি বিহু আমাৰ একদম নিজৰ ফ্ৰকটো লৈ ব্যস্ত তাই মানে পূৰা ফুলচুল দেখিছে যে তাইক কি পিন্ধাইছে সেইটো কাৰণে তাই মানে ইমান চবেই মাতিছে তাইক মানে কাৰোলৈ গুৰুত্ব দিয়া নাই অকল নিজৰ ফ্ৰকটো লৈ চকু আনফালে তাই অলপ আজি কষ্ট পোৱাজনেও মোৰ লাগিছে কাৰণ বহুত বেছি গৰম হয় সেইটো কাৰণে আৰু লগে লগে সময় হৈ গ'ল যিহেতু খোৱাও ব্যৱস্থা কৰা হৈছে লগালগ কাৰণ মানুহো আৰু বহুত আহিবলৈ আছে আৰু যিহেতু জাগাও কম সেইটো কাৰণে লগে লগে খাই মেলি আজৰি হৈ দিলেহে বাকীখিনি মানুহ আহিলে খাব পাৰিব সেইটো কাৰণে আৰু এয়া আমাৰ দাদা হয় কাষতে এয়া মোৰ মানে বিহুৰ পেহা খাব আৰু মা মানে মা ভাইটি বৌ
পেহা পেহী পা আদি কৰি সকলো পৰিয়াল আহিছিলে। ভালকে এদিন চিনাকি কৰাই দিম বাৰু, এতিয়া অলপ অলপহে ভিডিঅ' কৰা হৈছে। আনফালে এয়া পিহু আমাৰ এক ফ্ৰকটো চেঞ্জ কৰি দিয়লতহে তাই মানে অকণ ভাল পাইছে। আৰু এয়া শেষত দুখনমান ফটো লগাই দিছোঁ, বিশেষ ভিডিঅ' কৰিব নোৱাৰিলোঁ, যিমানখিনি পাৰিলোঁ সেয়াই আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু মোৰ শহুৰ দেউতা আৰু মোৰ ভাইটি মানে মোৰ দেউৰ আহিব নোৱাৰিলে, কিয়নো ডিউটি অফ নাছিলে, যিহেতু অন্নপ্ৰকাশনৰ এটা ডেট ধৰি পতা হয়, ডেট থকা হয়, সেইটো কাৰণে ছুটি নাপালে। আৰু ৰাতিলৈ দেৰিকৈ আহিছিলে বাৰু, কিন্তু ভিডিঅ'হে কৰা নহ'লে। তো আজি ভিডিঅ'টো ইমানেই, ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু মোৰ পৰিয়ালবৰ্গৰ সৈতে পিছত লাহে ধীৰে ভিডিঅ'ৰ সৈতে চিনাকি কৰাই দিম বাৰু। আজি ভিডিঅ'টো বৰ লৰালৰি হ'ল, তথাপিও ভিডিঅ'টো এনেদৰেই শেষ কৰিছোঁ। তেতিয়ালৈ আজিলৈ আহোঁ, বাই বাই। Thank you.